নমস্কাৰ বন্ধুবনীসকল স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'ত লৈ আশা কৰোঁ সকলো ভালে আছে আৰু আজি আমি আলোচনা কৰিম ডমিন'জ পিজ্জা কোম্পানীত কিজন পদ মুকলি হৈছে আৰু কি পদ হয় কেনেকৈ এপ্লাই কৰিব ডকুমেন্টছ কি লাগিব সকলোবোৰ আমি ভিডিঅ'ৰ মাধ্যমত আলোচনা কৰিম গতিকে ভিডিঅ'টো হেকৰলৈকে চাই থাকিব যদি চেনেলটো নতুন হয় তেন্তে প্ৰথমে সাবস্ক্ৰাইব কৰি লব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি লব যাতে মই যেতিয়া ভিডিঅ' আপলোড কৰোঁ আপোনালোকে নটিফিকেশ্যন পায় গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ এটা ৰিক্ৰুটমেণ্ট ড্ৰাইভ হয় Domino's company hiring কৰিছে আপোনালোকৰ 16 মেত ওয়াক-ইন ইন্টাৰভিউ হ'ব আৰু লোকেশনটো হ'ব আপোনালোকৰ Domino's Adabari Guwahati আৰু Domino's Silpukhuri Guwahati সো দুয়োটা গুৱাহাটী লোকেশনৰ কাৰণে হয় যদি আপোনালোকে গুৱাহাটীৰ পৰা বিলং কৰে আৰু যদি কৰিব বিচাৰে Domino's কোম্পানীৰ কাম কি পোষ্ট আপোনালোকক মই জনাই দিম আৰু যদি আপোনালোকে গুৱাহাটীৰ আউটসাইডৰ পৰা বিলং কৰে বা গুৱাহাটীত থাকি আপোনালোকে বেলেগ কাম কৰি আছে আৰু Domino's কোম্পানী লগত যদি কিবা কাম কৰিব বিচাৰে তেতিয়ালে আপোনালোকে এপ্লাই কৰিব পাৰে ঠিক আছে আৰু প্ৰথমে আপোনালোকে চাই লব পাৰে ফ্লেক্সিবল ওয়াৰ্কিং আৱাৰ্স হ'ব আৰু উইকলি পে আউট হ'ব অন পাৰ ৰান বেসিস দুটা ভ্যাকেন্সি ডিটেইলস আপোনালোকক বুজাই দিম এটা হ'ব আপোনালোকৰ যেটো আপোনালোকৰ ডেলিভাৰি বয় হয় ঠিক আছে ডমিনোজৰ যিবোৰ বস্তু আপোনালোকে ডেলিভাৰি কৰিব লগা হয় আৰু নেক্সট পোষ্টটো আপোনালোকৰ ধৰক যেটো অফিস তেওঁলোকৰ থাকিব অফিসটো আপোনালোকে মেনেজ কৰিব লাগিব ঠিক আছে আপোনালোকৰ ডকুমেন্টছ লাগিব ড্ৰাইভিং লাইসেন্স আধাৰ কাৰ্ড পেন কাৰ্ড ক্লাস 10 ৰ মাৰ্কশিট আৰু ভ্যাকসিনেশন সাৰ্টিফিকেট যদি আপোনালোকে ভ্যাকসিনেশন লোৱা হৈছে আপোনালোকে সাৰ্টিফিকেটখন ডাউনলোড কৰি প্ৰিন্ট আউট কৰি ইয়াত আপোনালোকে সাবমিট কৰিব লাগিব ইন্টাৰেস্টেড ক্যান্ডিডেটস আৰ ৰিকুৱেষ্টেড টু ভিজিট দা নিয়াৰেষ্ট ডমিনোজ ষ্ট'ৰ ফৰ ফাৰ্ডাৰ ইনফৰমেশ্যন সো ইয়াত দুটা লোকেশনৰ কাৰণে দিয়া আছে 16 মেত আপোনালোকৰ ওয়াক-ইন ইন্টাৰভিউ হ'ব পুৱা 2 বজাৰ পৰা ঠিক আছে 2 বজাত আপোনালোকে ডাইৰেক্টলি ভিজিট কৰিব পাৰিব দুটা লোকেশন দিয়া আছে Domino's Adabari আৰু Domino's Silpukhuri সো ইয়াত আপোনালোকে কাইন্ডলি ভিজিট কৰিব আৰু যিসকলে মই কোৱা পোষ্টসমূহ এপ্লাই কৰিব বিচাৰে এইটা পোষ্টৰ কাৰণে আপোনালোকে ওয়াক-ইন ইন্টাৰভিউত যাব পাৰে এতিয়া আমি আলোচনা কৰো যে আপোনালোকৰ পোষ্টসমূহত কি কাম হ'ব তেওঁলোকে উল্লেখ কৰা মতে দুই প্ৰকাৰৰ এমপ্লয়ী তেওঁলোকৰ দৰকাৰ হৈছিল প্ৰথমটো হৈছিল ডেলিভাৰি বয় লগতে ড্ৰাইভিং লাইসেন্স থাকিব লাগিব আৰু আধাৰ কাৰ্ড ঠিক আছে বাইক আৰু ফুয়েল তেওঁলোকে প্ৰভাইড কৰিব আৰু ডেলিভাৰি বয়ৰ কাৰণে উইকলি স্যালাৰি থাকিব যেটো তেওঁলোকে উইকলি যেটো স্যালাৰি হ'ব উইকলি বেসিসতে আপোনালোকক পে কৰিব তাৰ পিছৰটো হৈছিল ফ্লেক্সি এমপ্লয়ী তাৰ ৰিকয়াৰমেন্টবোৰ হৈছে আপোনালোকৰ বেসিক ৰেষ্টুৰেণ্ট ৰেসপন্সিবিলিটিজ বা পিজা মেকিং আৰু বাকি কামবোৰ আপোনালোকে চোৱাচিতা কৰিব লাগিব ঠিক আছে এজ এ সুপাৰভাইজাৰ ধৰি লওক সো সকলোবোৰ কাম আপোনালোকে কৰিব লাগিব আৰু ইয়াত কেৱল এটা পোষ্টে নাই ভালে সংখ্যক পোষ্ট তেওঁলোকে বিচাৰিছে হাইৰিং কৰিছে সো এটা পোষ্টৰ কাৰণে আপোনালোকে এপ্লাই কৰিম বুলি নাভাবিব সো যিসকলে ইচ্ছুক হয় তেওঁলোকে ডাইৰেক্টলি ভিজিট কৰিব আদাবাৰী ডমিনোজ যোনটো লোকেশন আছে আপোনালোকে গুগল মেপত চাই লব পাৰে তাত গৈ ডাইৰেক্টলি ভিজিট কৰিব যদি আপোনালোকৰ আদাবাৰী লোকেশনটো ওচৰ হয় আৰু যদি Silpukhuri ডমিনোজত এপ্লাই কৰিব বিচাৰে তেতিয়ালে Silpukhuri ওচৰ পৰে যদি যিসকলে থাকে তেওঁলোকে ডাইৰেক্টলি Silpukhuri ডমিনোজ কোম্পানীত আপোনালোকে ভিজিট কৰি ডাইৰেক্টলি তাত কলে হ'ল ঠিক আছে সো ইয়াত দিয়া আছে যিসকল ফ্লেক্সি এমপ্লয়ী হ'ব তেওঁলোকৰ কাৰণে স্যালাৰিটো মন্থলি হ'ব ঠিক আছে লগতে মেডিকেল বেনিফিটস ফৰ ফ্যামিলিজ ইনসেন্টিভ অলসো তো মেডিকেল বেনিফিট ফ্যামিলিৰ কাৰণেও পাব আৰু লগতে ইনসেন্টিভও দিয়া হ'ব আপোনালোকক সো যিসকলে ইচ্ছুক হয় তেওঁলোকে দেৰি নকৰিব যদিহে আপোনালোকে জব বিচাৰি আছে আৰু ডমিনোজৰ লগত কাম কৰিলেও এটা বিশেষ সুবিধা পোৱা যায় তেওঁলোকৰ বিভিন্ন ধৰণৰ সুবিধাসমূহ তেওঁলোকে প্ৰভাইড কৰি থাকে লগতে ইনসেন্টিভ আৰু সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো হৈছে মেডিকেল বেনিফিট মেডিকেল বেনিফিট যিকোনো কোম্পানীতে গ'লে আপোনালোকে নাপায় ঠিক আছে আপোনালোকৰ ৰিকয়াৰমেন্ট আৰু এলিজিবিলিটি অনুসৰি তেওঁলোকে প্ৰভাইড কৰে সো এইটো আছিল আপোনালোকক জনাবলগীয়া চাকৰি বাৰ্তাসমূহ সো যিসকলে ইচ্ছুক হয় ডাইৰেক্টলি 16 মেত আপোনালোকে ভিজিট কৰি ওয়াক-ইন ইন্টাৰভিউত অংশগ্ৰহণ কৰিব লগতে আপোনালোকে অফিচিয়েল ওয়েবসাইটৰ আমাৰ ওয়েবসাইটৰ যিবোৰ জব পোষ্ট আপলোড কৰা হয় আপোনালোকে ভিজিট কৰি থাকিব আৰু তাত যিসমূহ পোষ্ট আপলোড কৰা হয় সেইসমূহ আপোনালোকে চাই এপ্লাই কৰিব পাৰিব ঠিক আছে অফিচিয়েল ওয়েবসাইটটো হৈছে আপোনালোকৰ sakuriinguwahati.in সো আপোনালোকে sakuriin guwahati সাৰ্চ কৰিলে পাই যাব প্ৰথমতে ওয়েবসাইটটো ওলাই আহে ঠিক আছে ইয়াত আপোনালোকে ক্লিক কৰিব আৰু ইয়াত সদায় দিনে বিভিন্ন ধৰণৰ জবৰ বাৰ্তাসমূহ ইয়াত দি থকা হয় ঠিক আছে ইয়াত আপোনালোকে ভিজিট কৰিব তাৰপৰা দেখাই পাব ডিস্ট্ৰিক্ট সেশন জাজৰ ওলাইছিলে ৰিক্ৰুটমেন্ট ইএসআইসি ৰিক্ৰুটমেন্ট ওলাইছিলে ঠিক আছে আৰু লগতে প্ৰাইভেট জবসমূহৰ আপডেট দি থকা হয় আসাম ক্ৰিকেট এছ'চিয়েশ্যন লগতে ভেটেৰিনেৰী ডিপাৰ্টমেণ্ট তাৰ পিছত আকৌ প্ৰাইভেট জব সকলোবোৰ আপডেট দি থকা হয় আপোনালোকে কাইন্ডলি ভিজিট কৰি থাকিব সদায় দিনে যেতিয়া নিউ জবৰ আপডেট মই পাওঁ সকলোকে আগতে আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকে আমাৰ হোৱাটছআপ আৰু Facebook or group homo join kori lobo jate moi kichuman direct post ta screenshot mari share kori du jate deri no kori apnalke honkale apply koribo pare thik ase so iman kini asla apnalok janabole sakori barta homo jodi video sai bhal lagile tente like kori dibo aru okolor logot share koribo jate jiokola ene dhoroner job homo bisari ase temloke job to apply kori kam koribo pare video to sorabe bahut bahut dhonnobad.